স্কেচ যোরহাট চহরৰ সকলোৰে পৰিচিত এখনি বিউটি পার্লার আৰু ট্ৰেইনিং সেন্টাৰ। আমাৰ ইয়াত উপলব্ধ হেয়াৰ ষ্ট্ৰেইটেনিং, স্মুথিং, ৰিবনিং, হেয়াৰ স্পা, হেয়াৰ ট্ৰিটমেণ্ট, হেয়াৰ কালাৰ, ফেচিয়েল, জেন্টছ হেয়াৰ কাট, ব্ৰাইডেল মেকআপ। আমাৰ ট্ৰেইনিং ডিভিজনত আপোনালোকে পাব হেয়াৰ ড্ৰেছিং, বিউটিচিয়ান, মেকআপ আৰ্টিষ্ট। গতিকে আজিয়ে আমাৰ লগত যোগাযোগ কৰক আৰু সজাই পৰাই তোলক নিজকে। আমাৰ ঠিকনা স্কেচ, বৰুৱা চাৰিআলি, ফুকন আলি পথ, অপজিট লক্ষ্মী কনষ্ট্ৰাকশ্যন। আমাৰ ফোন নম্বৰ 8486355027 অথবা 7429661177। আমাৰ অন্যতো শ্ব'ৰুম আছে যোৰহাট চহৰৰ মাজমজিয়াৰ এটি ৰোড অপজিট চক বাজাৰ নিউ মেডিকেল ষ্ট'ৰ। গুড ইভিনিং, ইউ আৰ ৱাচিং নিউজ নাও 24x7 ইন ষ্টুডিঅ'। আই এম প্ৰিয়া দাস, লেটছ চি দ্য নিউজ। এ প্ৰটেষ্ট এগেইনষ্ট কা বাই দ্য নেশ্যনেল কংগ্ৰেছ পাৰ্টি ইন বট্ৰদুৱাৰ জাজৰী বাছ ষ্টপ। এ ৰিপৰ্ট। A protest called by the National Congress Party against Citizenship Amendment Act in Bottraduar Jajori. Koliyabor Lok Sabha President Gaurav Gogoi, ex-MLA of Bottraduar Gautam Bora, Ramesh Bordoloi and many local leaders are present in the protest. Start protest nami nijor bhasha sanskriti rakha koribole যি ধরনে প্রতিবাদী কার্যসূচী হয়েছে সচাকে আজি মই তার বাবে গৌরব অনুভব করছি। যি সময় কেন্দ্র সরকার রাজ্য সরকার ভাবিছিল কি তেওঁলোকৰ ওচৰত আছে পুলিশ, তেওঁলোকৰ ওচৰত আছে টিয়ার গ্যাস, তেওঁলোকৰ ওচৰত আছে লাঠি। ব্যুরো রিপোর্ট, নিউজ নাও 24x7 যোৰহাট। Preparation for the Bhogali Bihu at Boitamari, Bongaigaon. A report. Preparation for the Bhogali Bihu at Boitamari, Bongaigaon. A few days left for the Enjoy Festival Bhogali. Housewives are busy in making sira pitha, ladu, tupula bhat, etc. টোপলা ভাত বনাই জনপ্ৰিয় খাদ্য টোপলা ভাত হয়। হাঁহৰ মাংস আৰু হাঁহকে দি খাই লাগে। কিমান বনা লাগে? এবাৰ বনালো। আমাকতো দিব নাই, আপোনালোকক দিম দিয়া। আৰু এই ভোগালী বিহু পৰম্পৰা যিটো আমাৰ ক্ষত্ৰিয় কোচৰাজ মুংশীসকলৰ যিটো পৰম্পৰা ভোগালী বিহু, সেই ভোগালী বিহু উপলক্ষে আজি আমি পিঠা পনা বনাইছোঁ। মানে আগতে কিছুদিন আগতে আমি কেইদিনমান আগতে চিৰা কুটিছোঁ, ধান চিৰা কুটিছোঁ, দেখা চিৰা উৰালত আমি খুন্দিছোঁ। তাৰপিছত এতিয়া আজি আমি পিঠা পনা বনাই আছোঁ। এইখিনি হ'ল শুকান পিঠা, ঘিলা পিঠা, কাণমুচৰি পিঠা। On 9 January Thursday, a protest demanding against cancellation of Ka by Jorhat Asu and 30 caste community. A report. A protest against Ka by Jorhat Asu and 30 caste community demanding for cancellation of Citizenship Amendment Act. The protest was started from Jorhat Stadium and end in front of Deputy Commissioner Office Jorhat. গঠন কৰি দিছে, গতিকে ৰাইজৰ কথাখিনি চৰকাৰে মানিব লাগে। ৰাইজে ৰজা, ৰাইজ নাথাকিলেতো কেতিয়াও চৰকাৰে হ'ব নোৱাৰে। ৰাইজক লৈ চৰকাৰখন গঠিত হৈছে, গতিকে ৰাইজৰ কথাবিলাক শুনিব লাগে। আমাক বিদেশী নালাগে, এতিয়া আমাৰ নিজৰে থাকিবলৈ ঠাই নাই, গতিকে বিদেশী আহিলেতো আমাৰ কৃষ্টি সংস্কৃতি সকলো শেষ হৈ যাব। গতিকে চৰকাৰক এইটোৱে অনুৰোধ জনাইছোঁ আমাৰ ঢোলৰ মাধ্যমেৰে যে চৰকাৰে ৰাইজৰ কথাখিনি শুনক আৰু নাগৰিকত্ব আইনখন বাতিল কৰক। এই মোৰ বিনম্ৰ যোৰহাটবাসী ৰাইজৰ সহযোগত এই ৰণসিঙা কাৰ্যসূচীৰ জৰিয়তে দিল্লী ত্ৰিপুৰাক আমি জনাই দিব বিচাৰিছোঁ যে এই সংশোধনী দেৱবাদ্য ঢোল কাহ উল্লিখনীৰ জৰিয়তে
আমি যে কাম নামানো সেই কথা আজি দিল্লী ভিতরত আমি জানাব বিচাৰিছো সর্বানন্দ সোণোৱাল ডাঙরিয়া আর নরেন্দ্র মোদী ডাঙরিয়ার ওপর আপুলো সর্বানন্দ সোণোৱাল ডাঙরিয়ায় সুস্বক্রিয় কুকুর ফুটাই মুখত কোক যে আমি কাম নামানো শ্রীমন্ত মাধব বৰুৱা রিপোর্ট নিউজ নাও 24x7 যোৰহাট এ প্ৰটেষ্ট এগেইনষ্ট কা বাই আসাম প্ৰভিন্স কংগ্ৰেছ প্ৰেচিডেণ্ট ৰিপুণ বৰা ইন বঙাইগাঁও ধনতোলা এ ৰিপৰ্ট অন 9 January Thursday এ প্ৰটেষ্ট এগেইনষ্ট কা ইন বঙাইগাঁও ধনতোলা আসাম প্ৰভিন্স কংগ্ৰেছ প্ৰেচিডেণ্ট ৰিপুণ বৰা ৱাজ প্ৰেজেণ্ট ইন দ্য প্ৰটেষ্ট নাগৰিকত্ব সংশোধনী আইন হৈছে এতিয়াই কংগ্ৰেছ দল আহিছে জাতিক ৰক্ষা কৰিবলৈ অসমক ৰক্ষা কৰিবলৈ আন দল নাই অহা এজিপি বিজেপি নাই অহা আজি যিবিলাক দলে আমাক গালি পাৰি আছে সেইবিলাক দলে এই জাতি ৰক্ষা কৰাত নাই অহা আপোনালোকে নিশ্চয় জানে যে দেশ স্বাধীন হৈছে 47 চনত দেশ স্বাধীন হোৱাৰ আগত ব্ৰিটিছে যেতিয়া ৰাজ্যবিলাক পুনৰ গঠন কৰিছিল তেতিয়া আমাৰ এই অসমখন তেতিয়াৰ পূৰ্ববংগ আৰু আজিৰ বাংলাদেশৰ লগত Bureau report News Now 24x7 Today's end of the news. Till then, goodbye.